নমস্কাৰ বন্ধুসকল, কি খবৰ সকলোৰে? আশা কৰোঁ সকলো ভালে আছে। মই চিৰঞ্জীৱে আপোনালোক সকলোকে মোৰ এটা নতুন ভিডিঅ' ব্লগলৈ স্বাগতম জনাইছোঁ। আজি মই বৰ্তমান আছোঁ এডোখৰ জেগাত, জেগাডোখৰ নাম হৈছে বো-কাপ। কেপ টাউন মেইন টাউনৰ পৰা খোজকাঢ়ি আহিব পাৰি, 5-10 মিনিটমান সময় লাগিছে মোৰ। আৰু এই জেগাডোখৰ মেইনলি ইয়াত মুছলিম কমিউনিটিৰ মানুহ আছে। জেগাডোখৰ কিয় ফেমাছ বা কিয় আহিছোঁ সেইটো মই ভিডিঅ'টোত চালে আপোনালোকে গম পাব। প্ৰথমে চাওকচোন বাৰু মোৰ বেকগ্ৰাউণ্ডত থকা ঘৰবোৰৰ কালাৰবোৰ, ৰঙা, নীলা, হালধীয়া, সেউজীয়া, পিংক, চব কালাৰ ঘৰ আছে ন? চ' এই জেগাডোখৰ ফেমাছ সেইকাৰণে। ইয়াত যিমানবিলাক ঘৰ আছে চ' ডিফাৰেণ্ট ডিফাৰেণ্ট কালাৰ তেওঁলোকে ঘৰবোৰত কৰি থৈছে। ইমান ধুনীয়া ধুনীয়া ঘৰ আছে। ঠিক আছে, ভিডিঅ'টো চাই থাকক, বেছি দীঘলীয়া ভিডিঅ' নহয় কাৰণ জেগাডোখৰ ইমান ডাঙৰ নহয়, কিন্তু ওৱান অফ দ্য ফেমাছ প্লেচ ইন কেপ টাউন। চ' চাই থাকক ভিডিঅ'টো আৰু কেনেকুৱা পালে জনাবলৈ নাপাহৰিব। ঠিক আছে,